হার্টৰ বেমাৰ বহুত বেছি মানুহ আজিকালি 70% কৈও বেছি ডেথ ৰেচিঅ' যে মৰে যে মানুহ হাৰ্ট ফেলিয়াৰ হৈ মাৰা যায় আজি দিনত যদি ডেথ ৰেচিঅ' ওলায় 70% ওপৰত হাৰ্টৰ বেমাৰ হ'লে মেক্সিমাম মানুহৰ আছে মেক্সিমাম মানুহৰ হাৰ্ট উইক মেক্সিমাম মানুহৰ হাৰ্টত ব্লকেজ আছে মেক্সিমাম মানুহৰ হাৰ্টৰ প্ৰব্লেম আছে কলেষ্ট্ৰল বেছি কিবা নহয় কিবা প্ৰব্লেম পাব টেষ্ট কৰাব বোলে তো হাৰ্টৰ প্ৰব্লেম আৰু হাৰ্টৰ প্ৰব্লেম হোৱা মানে আপুনি ধৰি লওক 5-10 লাখ টকা মিনিমাম লাগে ট্ৰিটমেণ্টত গ'লে বুজি পাইছেনে হাৰ্টৰ ট্ৰিটমেণ্টত গ'লে 5-10 লাখ টকা থাকিব লাগিব নহ'লে আপুনি পেচেণ্ট মানে ভাল কৰি লৈ আনিব নোৱাৰে লাংচ যেনেকুৱা হাও ফাও আমাৰ হাঁপানী বা তেনেকুৱা ধৰণৰ প্ৰব্লেম হ'লে আমি কি হয় কেতিয়াও ভাবোঁ ডক্টৰকে এইটো লৈ যোৱা বেমাৰ হাঁপানী হ'লে বা এনেকুৱা ধৰণৰ চেষ্টত যদি কিবা হয় তো ইনফেকশ্যন যদি হয় বা কেঞ্চাৰো হয় আজিকালি বহুত কাৰণ এই পলিউশ্যনৰ কাৰণে তো লাং কেঞ্চাৰ হ'লে এইজন মানুহক আপুনি বেছিদিন বচাই ৰাখিব নোৱাৰে মাৰা যাব কাৰণ লাংচৰ যদি চেল ৰিজেনেৰেট কৰা কোনো ঔষধেই নাই তো এক নম্বৰ কি ব্ৰেইন ব্ৰেইনৰ যদি প্ৰব্লেম হয় তাৰ মানে পাৰ্মানেণ্ট সুস্থ নহয় এইটো মনত ৰাখিব মই কৈ দি আছোঁ আপোনালোকে ইয়াৰ পিছত ষ্টাডি কৰি চাব দুই নম্বৰ হ'ল হাৰ্ট ইয়াৰ যদি প্ৰব্লেম হয় পাৰ্মানেণ্ট কি কৰিব এলোপেথিকে কৰিব নোৱাৰে তিনি নম্বৰ লাংচ ঠিক কৰিব নোৱাৰে ঔষধ দি পিনে বচাই ৰাখিব ঠিক নহয় চাৰি নম্বৰ হ'ল লিভাৰ বা 7টা অৰ্গেন কম 4 নম্বৰ লিভাৰ লিভাৰৰ বেমাৰ হোৱা মানুহ ভুগি আছে ঔষধ খাই আছে ভুগি আছে ঔষধ খাই আছে সি সুস্থ নহয় আপোনালোকে চাই ল'ব বজাৰত কিডনী যদি ডেমেজ হৈছে বা কিডনী যদি প্ৰব্লেম হয় পেচেণ্টটো বাৰবাৰ চেন্নাই যাব বেলোৰ যাব ক'ৰবাত যাব হায়দৰাবাদ যাব যাই আছে খাই আছে ছমাহ একবছৰ পিছত যাই আছে খাই আছে চলি আছে কিডনী কেইটা অৰ্গেন হ'ল 1, 2, 3, 4, 5 হয় আৰু এটা হ'ল পেংক্ৰিয়াছ যাৰ পৰা ডায়েবেটিছ হয় পেংক্ৰিয়াছ যিটো থাকে আমাৰ সেইটো আমাৰ যেতিয়া ভালকৈ ফাংচনত নাহে তেতিয়া ইনচুলিন চিক্ৰেচন ভালকৈ কৰিব নোৱাৰে তেতিয়া ডায়েবেটিছৰ প্ৰব্লেম হয় নানান ধৰণৰ বেমাৰ হয় পেংক্ৰিয়াছ বহুত চেনচিটিভ এটা অৰ্গেন হয় সেইটো যদি বেমাৰ লাগি যায় আপুনি ভাল নহয় বুজি পাইছেনে ঔষধ খাই বাচি থাকিব কিন্তু আপোনাৰ পেইনো থাকিব ঔষধো থাকিব খৰচো থাকিব ভুগিও থাকিব আৰু এটা অৰ্গেন হ'ল জইন আমাৰ 206ডাল হাড্ডি আছে আমি জানো হাড় আছে হয় আৰু প্ৰত্যেকটা হাড়ৰ লগত কি আছে জইন আছে যেনেকুৱা হাড্ডি দুটা এনেকুৱা লগোৱা নাথাকে কিয় গেপ এটা থাকে সেই মাজত যিটো কাৰ্টিলেজ আছে সেই কাৰ্টিলেজটো ডেমেজ হয় আৰু মেক্সিমাম মানুহ 45-50 যেতিয়া হৈ যায় সেই চাব যে বহাৰ পৰা উঠিবলৈ গ'লে আঁঠুত বিষ হয় কঁকালত বিষ হয় ইয়াতে বিষ হয় স্পণ্ডিলাইটিছ হয় নানান ধৰণৰ হাড্ডিৰ প্ৰব্লেম কাৰ্টিলেজ ডেমেজ হৈ গ'লে পৃথিৱীত কোনো জেগাত কাৰ্টিলেজ ৰিজেনেৰেশ্যনৰ ঔষধ নাই এই 7টা অৰ্গেনত যদি বেমাৰ লাগি গৈছে তেতিয়াহ'লে আপুনি ভাবি ল'ব যে মই জিন্দগী ভৰ আৰু সুস্থ জীৱনত হ'ব নোৱাৰো ঔষধেই নাই তো সুস্থ হ'ব কেনেকৈ তো ধৰণকৰি এনেকুৱা অপশ্যনো আছে মই জাষ্ট এটা আপোনালোকক ইংগিত দিছোঁ হৈ যদি গৈছে আপুনি সুস্থও হ'ব পাৰে আৰু মই নকওঁ ইয়াৰ ওপৰত ৰিচাৰ্চ পেপাৰ আছে ষ্টাডি পেপাৰ আছে গোটেই দেখা পাবলৈ বহুত সময় লাগিব তো সেনেকুৱা ঔষধো আছে প্লাছ এনেকুৱা বেমাৰ যেন আপোনালোকৰ ঘৰত নহওক তাৰ কাৰণে উপায় আছে বুজি পাইছেনে তো এইটো এটা এনেকুৱা প্ৰডাক্ট মানে ইয়াক আমি মকৰ দৰ্জ বুলি ক'ব পাৰোঁ চব বেমাৰত কাম কৰে ভাল মানুহ খাব পাৰে বেমাৰী মানুহ খাব পাৰে আৰু এইটো খালে বেমাৰ আজাৰৰ পৰা দূৰত থাকিব যদি বডিত ক'ৰবাত আনৱান্টেড চেল আছে কেঞ্চাৰ চেল আছে টিউমাৰ চেল আছে যদি আছে সেইটোকো ই নষ্ট কৰি বডিৰ পৰা ওলাই দিব এনেকুৱা ইয়াৰ ভিতৰত ক্ষমতা আছে ইয়াত এটা এটা কম্পজিশ্যন ক'ব গ'লে মই 4 ঘণ্টাটো শেষ কৰিব নোৱাৰিম কাৰণ মই শ্বৰ্টকাট কৈ আছোঁ তথাপি বহুত টাইম লাগি আছে আমাৰ বাচ্চাসকলক আমি কি কৰোঁ আমাৰ ঘৰত বাচ্চা আছে মোৰো ল'ৰা ছোৱালী আছে বাচ্চা আছে তো আমি সপোন চাওঁ যে মোৰ ড্ৰিম মোৰ বাচ্চাই ফুলফিল কৰিব আৰু আমি বহুত প্ৰেছাৰ দিওঁ আজিকালি বাচ্চাৰ লোড বহুত বেছি ছাৰ তাত স্কুলতো নাম্বাৰ 1 হ'ব লাগে মিউজিকতো হ'ব লাগে ডান্সিঙতো হ'ব লাগে কেৰাটেতো হ'ব লাগে মানে মানে চব পিনে দি আমি বাচ্চাক মানে ইমান মাল্টি টেলেণ্টেড বনাব যাওঁতে বাচ্চাক বহুত প্ৰেছাৰাইজ কৰি আছোঁ টৰ্চাৰ কৰি আছোঁ একচুৱেলি আমি দিব যাওঁ আৰু বাচ্চাক আমি হেল্থ ড্ৰিংকচ খুৱাওঁ তো হেল্থ ড্ৰিংকচ এডভাইচ কোনে দিয়ে টিভি টিভিখনে আমাক এডভাইচ দিয়ে যে হৰলিক্স খাওক ফলাৰ তাৰপৰা কি কয় তলাৰ চাৰ্পাৰ আৰু কিবা কিবি ডাইলগ মাৰে ন হৰলিক্স খুৱাই পিনে একচুৱেলি ৰিজাল্ট পাইছেনে মই যদি কুৱেশ্যন কৰোঁ আৰু কোনে ৰিকমেণ্ড কৰিছে টিভিয়ে বেলেগে কোনেও কৰা নাই ৰিকমেণ্ড টিভিত কৰিছে আৰু সেই দোকানীজনে ক'ব হৰলিক্স ভাল কিন্তু হৰলিক্সৰ অসমীয়াত যদি আমি ট্ৰান্সলেট কৰোঁ হৰলিক্স মিনিং কি চাতু অসমীয়াত আমাৰ ভাষাত আহিব চাতু হৰলিক্স মানে চাতু কিয় চাতু
তাতে কিয়ৰ সাতু আছে গম গম গমৰ সাতু যদি গমৰে সাতু খাব লাগে তো ৰুটি খুৱাই দিব না ভাই 40% তাতে চেনি আছে লিখাই আছে আপুনি পঢ়ি চাব 40% চেনি আছে কি চেনি প্ৰসেছ সুগাৰ মানে যিটো চেনি আমি খাও এটা হল নেচুৰেল সুগাৰ যিটো ফ্ৰুটছত পাই ফল ফলত যিটো মিঠা থাকে এটো নেচুৰেল সুগাৰ এটো বডিত ক্ষতি নকৰে কিন্তু যিটো প্ৰসেছ সুগাৰ যিটো কুহিয়াৰৰ ৰসৰ পৰা কেমিকেলৰ মাধ্যমত যিটো প্ৰসেছ কৰি সুগাৰ বনোৱা হয় এটো বহুত ডেঞ্জাৰাছ হয় 128টা কেমিকেল থাকে জানে চেনি চেনি 128টা কেমিকেল থাকে পুৱা পুৱা চাউল লগত যে আমি খাওঁ 128টা কেমিকেল মৰ্ণিং খালি পেটত যায় বহুত ডেঞ্জাৰাছ চেনি বহুত বেমাৰৰ কাৰণে ডেঞ্জাৰাছ তো সেই চেনি আছে কিমান 40% আৰু এনেকুৱা কিছুমান ব্ৰেণ্ড আছে কমপ্লেইন আৰু কিবা কিবি আছে 70% সুগাৰ আছে 70% আপুনি পৰি চাবচোন নেক্সট টাইম হৈ খাই যাব আপুনি তো আল্টিমেটলি চাওক সেই হেল্থ ড্ৰিংকস খোৱাৰ পিছত আমি এক্সপেক্টেশ্যন ৰাখিছোঁ মোৰ বাচ্চা ডান্সিঙতো নাম্বাৰ ওৱান এডুকেশ্যনতো নাম্বাৰ ওৱান সিংগিঙতো নাম্বাৰ ওৱান তবলাটো নাম্বাৰ ওৱান সবতে নাম্বাৰ ওৱান হেল্থ ড্ৰিংকস একচুৱেলি তাতে আছে কি সেইটো আমি চোৱা নাই টিভিত দেখাইছে কৈ আছোঁ তো আমি কি কৰিছোঁ গ্ৰো টোটেল ইয়াতে আছে কাউ কলষ্টাম যিটো গৰুৰ ফেহুৰ কথা আমি পাতি আছিলোঁ সেই গৰুৰ ফেহু ইয়াতে আছে এটা কেপচুলত যিখিনি থাকে 1 গ্ৰাম থাকে এইটো তাৰপৰা 1 চামুচত সেই 1 গ্ৰাম আহি যাব ইয়াতে কাউ কলষ্টাম এড কৰিছোঁ বাচ্চাৰ ইমিউনিটি চিষ্টেম ঠিক থাকিব লগতে শংখপুষ্পী আৰু আৰু এটা হাৰ্বছ দেখাই দিছোঁ অশ্বগন্ধা শংখপুষ্পী যিটো হাৰ্বছ আছে কিন্তু চি ডি আৰ আই চেণ্ট্ৰেল ড্ৰাগ ৰিচাৰ্চ ইনষ্টিটিউট আৰু নিম হেন্স য'ত আমাৰ ইণ্ডিয়াত এছিয়াত সকলোতকৈ বেষ্ট নিউৰলজিকেল ডিছৰ্ডাৰ ৰিচাৰ্চ চেণ্টাৰ নিম হেন্স য'ত মানুহ বেংগলোৰ যায় সেই বেংগলোৰৰ পৰা এপ্ৰুভ কৰা হাৰ্বছ এইবিলাক যিটো ইয়াতে দিয়া আছে হেল্থ ইনছৰ ইয়াতে টাৰ্মাৰিক এক্সট্ৰেক্ট আছে টাৰ্মাৰিক মানে হালধিত যিটো এণ্টিবায়'টিক হালধি কি আমি চব্জিত খাওঁ 60 কিলো হালধিত 1 কিলো এণ্টিবায়'টিক ওলায় মানে মেডিচিন ওলায় তাক কুৰকুমিন বুলি কয় সেই কুৰকুমিন ইয়াতে আছে আপোনাৰ বাচ্চাৰ শৰীৰৰ ইনফেকশ্যন নহয় বুজি পাইছেনে এণ্টিবেক্টেৰিয়েল এণ্টিফাংগাল ইফেক্ট কৰে কোকো পাউডাৰ যিটো চুগাৰ ইয়াতে আছে মিঠা বাচ্চাই মিঠা ভাল পায় তো আমি কোকো পাউডাৰ নেচুৰেল চুগাৰ এটা ফ্ৰুটছ হয় যিটো মানে চকলেট যিটো চকলেটৰ যি ইনগ্ৰিডিয়েণ্ট সেইটো কোকো পাউডাৰৰ পৰা হয় অসমতো আজিকালি কিছুমান জেগাত যিটো সেই মানে খেতি কৰা আৰম্ভ হৈছে তো এই কোকো পাউডাৰৰ যিটো আছে নেচুৰেল চুগাৰ আছে আৰু ডেইলি হোৱাইট নাই মানে কি আছে ইয়াতে ডেইলি পাউডাৰ আছে মানে যিটো গৰুৰ গাখীৰৰ পৰা তৈয়াৰ কৰা হয় তো এইটো একদম নেচুৰেল প্ৰডাক্ট ইয়াতে কি হ'ব ইম্প্ৰুভ দিয়াৰ অভাৰঅল হেল্থ কামছ উইথ চকলেট ফ্লেভাৰ ইয়াতে চকলেট ফ্লেভাৰ আছে কিন্তু কোকো পাউডাৰ আছে তো অভাৰঅল বাচ্চাৰ হেল্থৰ ওপৰত কাম কৰিব আৰু চাওক ইয়াৰ কোনো এডভাৰটাইজ নাই মই আপোনাক কৈ আছোঁ আপুনি নিজৰ বাচ্চাক খোৱাওক মই নিজৰ বাচ্চাক খোৱাওঁ এইকাৰণে কৈ আছোঁ আপুনি বাচ্চাক যেতিয়া খোৱাব ভাল পালে আপোনাৰ বন্ধুক নক'ব জানো বুজি পাইছেনে কাৰণ আমাৰতো এডভাৰটাইজ নাই এডভাৰটাইজ কৰা মানুহ নাই মিছা কোৱা মানুহ নাই টিভিত আহি পিনে শচীনে কৈ দিব মোৰ মায়ে বুষ্ট খুৱাইছিল বুষ্ট ইণ্ডিয়াত আহিছে 2000 চনত শচীনে ক্ৰিকেট খেলে 1990ৰ পৰা হয়নে শ্বাহৰুখ খানে আহি কৈ দিয়ে মই ফেৰেন হেণ্ডছাম লগাই শ্বাহৰুখ খান হৈ গৈছোঁ তো শ্বাহৰুখ খান ফিল্ম ইণ্ডাষ্ট্ৰীত 1995ত আহিছে 1994ত আহিছে ফেৰেন হেণ্ডছাম ওলাইছে 2006 চনত আহি পিনে গাজা মাৰি দিলে পইচা পাই যায় গাজাটো মাৰি দিলে পইচা পাই যায় ছাৰ কালি মই টিভিত এড চাই আছিলোঁ কোনোবা এজন এক্ট্ৰেছ বিৰাট কোহলিৰ ৱাইফ কি নাম এইটো অনুষ্কা শৰ্মা যাই হওক যিয়ে নহওক তাই আহি কৈ আছে যে মই লাখ চাবোন লগাই মই বগা হৈ গৈছোঁ কালি মই চাই আছিলোঁ আপুনি এইটো সঁচা বুলি ভাবেনে আমি যে লাখ চাবোন লগালোঁ 30টা বছৰ বহি বহি বগাটো নহ'লোঁ ভাই তাৰমানে তাহাঁতে মিছা কথা কৈ কোটি কোটি টকা লগাই লৈ যায় সেইকাৰণে তাত বগা হৈ যায় কোটি কোটি টকাৰ মাধ্যমত বগা হয় আমিতো বান্দৰ বান্দৰে থাকি যাওঁ হয়নে নহয় মিছা কথা কয় তো সেইবোৰ কথাক আমি সঁচা বুলি ভাবি টিভিৰ কথাটো আমি ব্যৱহাৰ কৰোঁ প্ৰডাক্টবিলাক যিটো সত্য কথা কিন্তু সেই হিচাপত ৰিজাল্ট পাইছোঁ নে কলগেটৰ যিটো এডভাৰটাইজ যে একদম দাঁত বোলে মানে কেলচিয়ামক কিবা কিবি বুলি দেখায় আপোনালোকৰ মৰিগাঁওখনত কিয় ইমান ডেণ্টিষ্টৰ চেম্বাৰ আছে বহুতকেইটা আছে কিয় যদি ইমানেই কলগেট ভাল চবেই ইণ্ডিয়াৰ মানুহ চবেই কলগেট লগাইছে টুথপেষ্ট মানে কলগেট বুলি কয় ইণ্ডিয়াত হয়নে নহয় যদি কলগেট ইমানেই ভাল ডেণ্টিষ্টৰ কিয় দৰকাৰ পৰিল মোক আপুনি এনচাৰটো দিয়ক হয়নে নহয়
তো এইবিলাক মিছা কথা কৈ প্ৰডাক্ট বিক্ৰী হয় আৰু আমাৰ প্ৰডাক্ট বিক্ৰী কৰাৰ কথা হ'ল সঁচা কথা কৈ আমি যদি ইয়াতে প্ৰডাক্টটো আপোনাক দিছোঁ যদি বেয়া হয় আপুনি নেক্সট ডে ল'ব নোৱাৰে কৈছে আপুনি যদি নলয় মোৰ প্ৰডাক্ট বিক্ৰী হ'ব নেকি কোনেও নলয় ময়ো নলওঁ তো ইয়াতে সঁচা কথা কৈ মাৰ্কেটিং কৰা হয় আৰু বজাৰত মিছা কথা কৈ মাৰ্কেটিং কৰা হয় নেক্সট হ'ল চকলেট বাচ্চা চকলেট খালে বাচ্চাৰ ইমিউনিটিও বাঢ়িব পেটত বেলুন নহয় আৰু দাঁতৰো বেয়া নহয় নর্মেলি বাচ্চা কি হয় বজারের চকলেট খেলে দাঁতর বেমার হয় দাঁত কলা পরি যায় হয় না এই চকলেট আপনি দুটো জায়গা চারিটা পয় প্রবলেম নয় কারণ ইয়াতে কোনো কেমিক্যাল নাই ন্যাচুরাল ফ্লেভার ন্যাচুরাল বস্তু দিয়ে বনাইছে মেডিসিনাল প্রপার্টি আছে কিন্তু টেস্ট আপনার ক্যাডবেরিতকৈ বেশি পাব এইখানে মই গ্যারান্টি দিব এক বক্স আনি পিনে নিজে খাই চাব বাচ্চা খুব চাব ইনেক্সট্রা মেডিসিন বিচারি কিন্তু এই মেডিসিনের কাম করবে এটা আয়ুর্বেদিক ভাবছে।